নমস্কাৰ, মই গকুল হলো। আপোনালোকে চাই আছে জি এডভাইচ। আজি মই আপোনালোকক ব্লিডিং হাৰ্টৰ যিটো কাটিং মই বনাইছিলোঁ সেইটো আজি আপডেট দিবলৈ লৈছোঁ। আজি 22 দিন হ'ল এইটো কাটিং কৰিবলৈ। আপোনালোকক মই 22 দিন আগত এটি ভিডিঅ'ত দেখাইছিলোঁ আপোনালোকক কি ধৰণে ব্লিডিং হাৰ্টৰ নতুন পুলি প্ৰস্তুত কৰিব লাগে। আজি এইটোৰ কাটিংটো আপোনালোকক আপডেট দেখাবলৈ যত্ন কৰিছোঁ। আপোনালোকে দেখিবলৈ পাইছে এয়া 22 দিনৰ ভিতৰত ইমান দীঘলকৈ এই কাটিংটোৰ পৰা শিপা ওলাইছে। আপোনালোকক মই এইটো পানীত যিটো মেথড দেখাইছিলোঁ সেইটোৰ আজি দেখাবলৈ গৈছোঁ। আপোনালোকে দেখিবলৈ পাইছে সুন্দৰভাৱে ইয়াত শিপা 3-4 ইঞ্চি দীঘল হৈছে। শিপাবিলাক আপোনালোকে দেখিবলৈ পাইছে ইয়াত প্ৰতিডাল শিপাই 3-4 ইঞ্চি দীঘল হৈছে। আৰু আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ যিটো কাটিং মই লগাইছোঁ একেবাৰে সুস্থ অৱস্থাত আছে এইটো কাটিংটো। এতিয়া এই কাটিংটো আজি মই আপোনালোকক দেখাওঁ এইটো কি ধৰণে পাত্ৰত ৰোপণ কৰিব। একেলগে মই এইটো আপোনালোকক আপডেট দেখাই দিওঁ আজিয়ে। এতিয়া তাৰ বাবে আপোনালোকে ওৱান টাইম এই ধৰণৰ এটা পাত্ৰ লৈ ল'ব, অলপ সৰু আকাৰৰ। মই ইয়াত 6 ইঞ্চি পাত্ৰ এটা লৈছোঁ। ইয়াৰ তলফালে যথেষ্ট পৰিমাণে বিন্ধা আছে পানী ওলাই যাব পৰাকৈ। ইয়াৰ এই বিন্ধাবোৰ মই এতিয়া ইয়াত শিলেৰে ঢাকি দিম। ইয়াত মই শিল লৈছোঁ, শিলবিলাকেৰে বিন্ধাবিলাক মই ঢাকি দিওঁ যাতে ইয়াৰ যিখিনি আমি মিশ্ৰণ ইয়াত ভৰাম এইখিনি ওলাই যাব নোৱাৰে। এইখিনি মই ভাল ধৰণে ঢাকি দিলোঁ। এতিয়া ইয়াৰ বাবে মাটি লৈছোঁ মই ইয়াত 50% গাৰ্ডেন চইল লৈছোঁ আৰু 50% ককপিট লৈছোঁ। দুয়োখিনি একেবাৰে ভালদৰে মিহলি কৰি ল'ব, সুন্দৰভাৱে মিহলি কৰি ল'ব। সুন্দৰকৈ ইয়াক মিহলি কৰি লোৱাৰ পিছত সুন্দৰভাৱে মিহলি কৰি লোৱাৰ পিছত আমি এতিয়া কি কৰিম, ইয়াৰে 50% পাত্ৰটোত 50% আমি মিশ্ৰণখিনি ভৰাই ল'ম। প্ৰায় 50% ভৰাই ল'লোঁ। এতিয়া যিটো আমি ব্লিডিং হাৰ্টৰ কাটিং বনাইছিলোঁ এই কাটিংটো ইয়াত লগালোঁ। এইধৰণে কাটিংটো ইয়াতে থৈ ইয়াত আকৌ মিশ্ৰণখিনি আৰু বাকী মিশ্ৰণখিনি এইধৰণে দিব লাগিব। সুন্দৰভাৱে কাটিংটো পোন কৰি ল'ব, চিধা কৰি ল'ব। ইয়াতে লৈছোঁ এনেধৰণে। বাকী আৰু মিশ্ৰণখিনিৰ ওপৰত এইধৰণে দি দিব আপোনালোকে। লাহে লাহে আঙুলিৰে হেঁচি দিব। আৰু এইটো আপোনালোকে এইখিনি কৰাৰ পিছত ইয়াত পানী দি দিব। ভালধৰণে পানী দি দিব, পানী দি দিব। পানী দিয়াৰ পিছত এইটোক 3-4 দিনলৈকে অলপ 2-3 ঘণ্টা ৰ'দ পৰা ঠাইত থৈ দিব। তাৰপিছত পূৰ্ণভাৱে ৰ'দ পৰা ঠাইত ৰাখিলেও কোনো অসুবিধা নাই। এইধৰণে পানী দি দিব আপোনালোকে। একেবাৰে সহজভাৱে এইধৰণে আপোনালোকে ব্লিডিং হাৰ্টৰ কাটিঙৰ পৰা নতুন পুলি প্ৰস্তুত কৰিব পাৰে। মই আগৰ ভিডিঅ'টো দেখাইছিলোঁ, এতিয়া আপোনালোকক আপডেট দেখালোঁ। আশা কৰোঁ আপডেটটো চাই আপোনালোকে ভাল পাইছে। অনুগ্ৰহ কৰি এটা লাইক দি দিব আৰু কিবা যদি প্ৰশ্ন থাকে মোক কমেণ্ট কৰি জনাব। আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।